আহারবাণী আউটপোস্ট সহযোগ কৰিছে ৰত্নকবীৰ এষ্ট্ৰলজাৰ কিৰুয়ক ৰত্নকবীৰ এটি নাম খাটি ৰত্ন উচিত নাম Colgate dentist ka sojhan number 1 brand aru idea 4g the biggest small changes here homena homena jite te motopuni mai thibo robo baidok lagai dim etu mokobide moi kibak ta sindai kori asile madam pura gorom hoise 15 august hoise tu pura daitto basi oi auda etu segote kintu he jolaju ghiok man dhali dibo ke pai thit tenaka no koribi na please o sir apuna sukruta roa pori ase je tu puni khoti niki nuhue eda apuna dekhile gom pai apuna kibata hoise ডিউটিতে কোনো দিন নুঘুমাবো দেই একদম নুঘুমাবো বাইদেউ অঁ বাই লওঁ মহিলাগৰাকী বিচাৰি পালে এই আত্মহত্যা কৰিবলৈ গৈ বোলে তেওঁ এই নদী পাৰত বহি আছিল নহয় বাই লওঁ ছুইচাইড কৰাটো এটা টেণ্ডেঞ্চি আজি আমি তাইক ৰক্ষা কৰিলোঁ কিন্তু তাই যদি সমস্যাটো সমাধান নহয় তেন্তে তেওঁ পুনৰ ছুইচাইড কৰাৰ চেষ্টা কৰিব ই এটা মানসিক বেমাৰ হয় বাইদেউ মেডামৰ মত লৈ যা যোৱাবোৰটো গুচি যায় কিন্তু থাকি যোৱাবোৰৰ কথা কিয় এবাৰো নাভাবে মেডাম আহিছে আহিব কওক ছাৰ আপোনালোকক ধন্যবাদ আমাৰ যদি আৰু অলপ পলম হ'ল হয় তেতিয়াহ'লে মোৰ চব শেষ হৈ গ'ল হয় আচল কথাটো কওক আপোনাৰ মিছেছে কিয় আত্মহত্যা কৰিবলৈ যাব লগা হ'ল মইতো সেইটো ধৰিব পৰা নাই ছাৰ এনেকুৱা কেছ বহুত পাইছোঁ এই শাহুৱাকে বোৱাৰীক অত্যাচাৰ কৰা ঘৰুৱা কণ্ডল হাজাৰ হাজাৰ কেছ পেণ্ডিং হৈ আছে মোৰ ঘৰত মা দেউতা কোনো নাই ছাৰ অ' তাৰমানে আপোনাৰ লগতে কিবা থাকিব লাগিব নহয় ছাৰ নাকান্দিব কি হৈছিল কওকচোন এনেকুৱা এটা সিদ্ধান্ত আপুনি কিয় লৈছিল চাওক আমি আপোনাক সম্পূৰ্ণ সহায় কৰিম কিন্তু আপোনাৰ কি অসুবিধা আছে সেইটোতো কওক শুনক মই এগৰাকী পুলিচ অফিচাৰ হিচাপে নহয় এগৰাকী নাৰী হিচাপে সুধিছোঁ আপোনাৰ আচলতে কি প্ৰব্লেম হৈছিল মোক খুলি কওকচোন মই কুলক্ষণী মোৰ নিচিনা নাৰী জীয়াই থকাৰ কোনো অধিকাৰ নাই চাওক আপোনাক জনা বুজা মানুহৰ নিচিনাই লাগিছে আপুনিও এইবিলাক কথা বিশ্বাস কৰেনে মই কি বিশ্বাস কৰোঁ জানে ভগৱানে আপোনাক পৃথিৱীলৈ পঠিয়াইছে যেতিয়া নিশ্চয় কিবা ভাল কামৰ কাৰণে পঠিয়াইছে আৰু ভগৱানৰ সৃষ্টি কেতিয়াও কুলক্ষণী হ'ব নোৱাৰে আমাৰ বিয়া 5 বছৰেই হ'ল আমাৰ ল'ৰা ছোৱালী নাই জবাৰ মনত সেই কথাটোৱে বৰকৈ আমনি কৰে আৰু সেইবাবেই চাগে আচ্ছা এই কথাটো লৈ পেলাই আপোনাৰ পৰিয়ালৰ মানুহ কোনোবাই আপোনাৰ মিছেছক কথা শুনাই নেকি আমাৰ ঘৰত আমি দুটা দাদা নবৌ আৰু মোৰ সৰু ভতিজা দুটা আছে তাৰমানে আপোনাৰ বয়াকে তাইক নিৰ্যাতন কৰে হেৰি মনত ৰাখ নাৰীয়ে নাৰীৰ সূত্ৰ কিন্তু এই সংসাৰত নাৰীৰ প্ৰধান কাম সন্তান জন্ম দিয়া মই যদি সন্তানে জন্ম দিব নোৱাৰো তেনেহ'লে মোৰ জীয়াই থাকি কি লাভ আপোনাক কোনে ক'লে নাৰীৰ প্ৰধান কাম কেৱল সন্তান জন্ম দিয়া বুলি বাইদেউ এই কথাষাৰ আমাৰ নিচিনা মানুহে কৈ কৈয়ে এওঁক উপলব্ধি কৰাইছে মানুহে আপোনাক ইনচাল্ট কৰে প্লিজ আপুনি আপোনাৰ মনত কি আছে খোলা খুলিকৈ কৈ যাওকচোন পৰিয়ালৰ মানুহে মোক কোনো শুভ কামতে সহযোগ কৰিব নিদিয়ে মই থাকিলে হেনো অমংগল হয় মোৰ ডাঙৰ ল'ৰা ছোৱালীক কেনেকৈ মোক মৰম কৰিবলৈ নিদিয়ে চিহ এইবিলাক বাৰু আমাৰ সমাজৰ পৰা কেতিয়া নাইকিয়া হ'বগৈ আনকি মোৰ মাৰ ঘৰলৈকে যাব নিদিয়ে মোৰ ভাইটিৰ খুদিকজনী প্ৰেগনেণ্ট মই গ'লে হেনো অমংগল হ'ব
আপুনি যে আজি ইমান ডাঙৰ সিদ্ধান্ত এটা লৈছিল তাৰ আগতে ঘৰত কিবা ঘটিছিল নেকি? মই মোৰ ভতিজা দুটাৰ লগত খেলি আছিলোঁ, হঠাতে মোৰ ভতিজাটো পৰি মূৰত দুখ পালে আৰু জাজনীয়ে মোৰ কাৰণে এইবোৰ হোৱা বুলি মোক বহু কথাই শুনালে। মই বোলে কোনোক্ষণে মোৰ নিজৰ ল'ৰা ছোৱালী নাই। ঠিক আছে, আপোনাৰ জাজনীৰ নামটো কি? ৰেৱতী ফুকন। নামটো ক'ৰবাত শুনা শুনা যেন লাগিছে। মহিলা সুৰক্ষা সমিতিৰ আঞ্চলিক ছেক্ৰেটাৰী। উদকে ভেটাৰখীয়া পাতিছে। আপুনি কেনেকৈ গম পালে? তোমাখন একো নাখাইছেতো, সেইটো নিমিত্তে পিলুটো যাই কেনে মাথাত উঠিছে। তাইখন নিমিত্তে তোমাখন কিবা কিবি বলগি আছে। ও, ভাল চিন্তা কৰিলে বেয়া পায়। এই চিন্তা যদি মই আমেৰিকাত কলো হয় মোক গোল্ড মেডেল পিন্ধালে হয়। তোমাখন ইয়াত আছে না, এইটো বহুত ভাল কৰিছে। তোৰ পুলিচ চাকৰিটো কৰিবলৈ পাৰিছে, এইটো বেলেগত থাকিলে না তোমাখন এইটো বি কৰিবলৈ নাপাৰিলে হয়। কি কৰিব পাৰিনো? এই বাদ্দে চাৰিবি, এইটো মেডামটো কালি পাৰিবি। আইবি আইবি। মে আই কাম ইন মেডাম? আহক। বহক। মই ৰেৱতী ফুকন। গম পাইছোঁ, আপুনি হয়তো জবাৰ কেছটো গম পাইছে। ইমান সৰু কথাতে সুইচাইড কৰিব যাব লাগেনে? আপুনি জবাক আপোনাৰ ল'ৰা ছোৱালীকেইটাৰ লগত মাত বোল খেলা ধূলা কৰিব নিদিয়ে, সেইটো আমাৰ ফেমিলি পাৰ্চনেল কথা। আপোনাৰ ছোৱালীজনীয়ে উজুতি খাই দুখ পালে আৰু তাৰ সমস্ত দুখ আপুনি জবাক দিলে আৰু তাইক বহুত বেয়াকৈ গালিও পাৰিলে আৰু এইবিলাক কথা সহ্য কৰিব নোৱাৰিয়ে আজি তাই সুইচাইড কৰাৰ সিদ্ধান্ত লৈছিল। এই সাধাৰণ কথাটোতে তাই আত্মহত্যা কৰিব যাব লাগেনে? এইটো সাধাৰণ কথা নহয়। নাৰীক ডাইনী সজোৱা, কুলক্ষণী সজোৱা, এইবিলাক আৰু কিমান দিন চলিব? তাতে আপুনি বোলে নাৰী সুৰক্ষা সমিতিৰ ছেক্ৰেটেৰী। চাওক, আপুনি এনেকুৱা ব্যৱহাৰ মোক কিয় কৰিছে? মইতো একো ক্ৰাইম কৰা নাই। আচলতে আপোনালোকে ক্ৰিমিনেল। সমাজত নাৰী হকে যুঁজাৰ অভিনয় কৰিব আৰু ঘৰত নাৰীক অত্যাচাৰ কৰিব। চাওক, আপুনি লিমিট ক্ৰছ নকৰিব। তুমি কিয় তেনেকুৱা কৰিব লৈছিলে কোৱাচোন? আমাৰ ল'ৰা ছোৱালী নহ'ল কি হ'ল? আমি এডপ্ট কৰিম আৰু ডাক্তৰেতো আমাক একেবাৰে ল'ৰা ছোৱালী নহ'ব বুলি নুই কৰা নাই। ট্ৰিটমেণ্টো চলি আছে। জবা, কিমান তেনেকুৱা দম্পতি আছে চোৱাচোন, বিয়াৰ 10-15 বছৰ পাছতহে ল'ৰা ছোৱালী মুখ দেখে, আমিও ধৈৰ্য ধৰিম। এক্সেক্টলি, কোনোবাই কাৰোবাক কুলক্ষণী বুলি কয়, ডাইনী সজায়, এইবিলাক বৰ নিষ্খাপৰ চিন্তা। সেইকাৰণে আমাৰ দেশে স্বাধীনতা পোৱাৰ 69 বছৰ পাছতো আমি যেন অকণমান পিছুৱাই আছোঁ। মই জানো ছাৰ, নৱৰ লগতে সমাজৰ বহুত মানুহে এওঁক মিছবিহেভ কৰে, কিন্তু মইতো তাৰ লগত আছোঁ ছাৰ। সেইটো আপুনি ভাল কাম কৰিছে, ছাপৰ্ট দিছে, আৰু সমাজখনটো একেদিনাই চাফা হৈ নাযায়, কিন্তু এইবোৰ কথাৰ পৰা আমি মনটো আঁতৰাই ৰাখিব লাগে। আপুনি ঠিকেই কৈছে ছাৰ, কমচে কম মই এখেতৰ কথা চিন্তা কৰি মই এইবোৰ কৰিব নালাগিছিল। হ'ব দিয়া, এতিয়া তুমি এইবোৰ কথা উলিয়াব নালাগে। তুমি ছাৰহঁতৰ লগত থাকা, মই তোমাৰ কাৰণে কিবা এটা লৈ আহোঁগৈ। আপুনি ইয়াতে অকণমান বহকহি ফেনৰ তলত। পাগলটো এগাল মানুহে উচিতি বান্ধিছে আৰু টানি টানি আস্তা দি লৈ গৈ আছে। মানুহক সুধিছে মানুহে কিয় টানি টানি নি আছে, সি কৈছে ইয়াতে চব লিখা আছে। পাগল, এইটো ৰথ যাত্ৰা। ৰথ যাত্ৰা মানে কি কওকচোন? মানে ভগৱান জগন্নাথ, ভগৱান বলভদ্ৰ, সুভদ্ৰা, সুদৰ্শনা,
ৰডত উঠাই লৈ ফুৰা হয় বছৰত একবাৰ। এই যে সৰু ল'ৰা ছোৱালীক যে ফুৱাবলৈ আনিছে, তেনেকে ভগৱানকো ফুৱাবলৈ আনিছে। অ, এই আমাৰ দৰে ভক্তবিলাকক দেখুৱাৰ কাৰণে ৰডত উঠাই লৈ ফুৰা হয়, আৰু তাতে খানাও দি খাবলৈও দিছে। অ, পাগলটো কি হব ইয়াৰ লগত। আপুনি হয়তো নাজানে, কাৰোবাক পৰোক্ষভাৱে বা প্ৰত্যক্ষভাৱে আত্মহত্যা কৰিবলৈ বাধ্য কৰাটো এটা আইনগত অপৰাধ। বাইদেউ, তেখেতৰ গাত অকণো দুখ নাই, দুখ মোৰে। আপুনি মনে মনে থাকক, আত্মহত্যা কৰিবলৈ যোৱাটো এটা অপৰাধ, গতিকে আপুনি অপৰাধ কৰিছে। মই মোৰ ভুলটো বুজি পাইছোঁ বাইদেউ। আপুনি বুজি পাইছেনে? এই কথাটো যদি এতিয়া মিডিয়াত প্ৰচাৰ হৈ যায় বোলে নাৰী সুৰক্ষা সমিতিৰ ছেক্ৰেটেৰী ঘৰতে নিৰ্যাতন, আপোনাৰ অৱস্থাটো কি হ'ব পাৰে এবাৰ ভাবি চাওকচোন। ইয়াক হিপক্ৰেচি বুলি কয়, আৰু এইটোৱে আমাৰ সমাজৰ নগ্ন সত্য। শিশু শ্ৰমিকৰ হকে ভাষণ দি থকা মানুহৰ ঘৰতেই শিশু শ্ৰমিক থাকে, আৰু আপোনাৰ কথাটো তেনেকুৱাই। চাওক, প্ৰকৃতিয়ে কোনো মানুহকে সম্পূৰ্ণকে গঢ় নিদিয়ে, কিবা নহয় কিবা এটা কম থাকেই, আৰু সেইটো আমি মানি ল'ব লাগে। এতিয়া আপোনাৰোতো এজনী ছোৱালী আছে, তাইক যদি বেলেগ কোনোবাই কুলক্ষণী বুলি কয় তেতিয়া একা। বাইদেউ, পাৰে যদি তেখেতক ক্ষমা কৰি দিয়ক। নহয় যাবা, তুমিহে মোক ক্ষমা কৰি দিয়া, তোমাৰ দুখখিনি মই অনুভৱ কৰিব পাৰিব লাগিছিল। চাওক, এতিয়া এওঁক মুকলিকৈ আৰু সসন্মানে সমাজত জীয়াই থাকিবলৈ আপুনিয়ে এওঁৰ দায়িত্ব ল'ব লাগিব। হ'ব মেডাম, তাই আৰু কোনোদিনে এনেকুৱা প্ৰব্লেমত নপৰে, আপুনি খবৰ কৰি থাকিব পাৰিব। ঠিক আছে, এতিয়া আপুনি যাব পাৰে, আপোনাকো কৈছোঁ। বিউটি বাইদেউ, আহা যাবা, আহক বলো। দেখিলে মেডাম, মোৰ এষাৰ মুখৰ কথাত দুইগৰাকী মানুহ বুট কোমলা দি কোমলি গ'ল। আচলতে পুলিচবিলাক মোৰ নিচিনাই হ'ব। কেনেকুৱা, অলপ ফাঁকি, অলপ লেট? হে নহয়, এই বন্দুক বাৰুদ লাঠিৰ কথা কৈছে বোলো, এইবিলাকৰ কি কাম? মুখখন যদি থাকে, মানুহৰ মুখখনেই আচল অস্ত্ৰ। সেইপাৰ অস্ত্ৰৰ কাৰণেতো আজি এগৰাকী মৰিবলৈ যাবলগীয়া হৈছে। যা হওক, অস্ত্ৰপাত আছে যেতিয়া ৰুটি দুটাকে কুটি লওঁ।